হয়, আজি ৰাতিপুৱা যিটো ঘটনা সংঘটিত হ'ল গিলাচিপাৰা চহৰত, যে সদৌ গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ কেন্দ্ৰীয় সভাপতি শাহনাজ হুছেইন ডাঙৰীয়াক তিনিজন দুৰ্বৃত্তই ৰডেৰে যি আক্ৰমণ কৰিলে, আমি সদৌ কলেজ কমিটি ছাত্ৰ সন্থাৰ তৰফৰ পৰা ধিক্কাৰ জনাইছোঁ। আৰু লগতে আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ লগতে গিলাচিপাৰাৰ পুলিচ প্ৰশাসনক অনুৰোধ জনাওঁ যে অতি সোনকালে সেই ঘটনাৰ লগত জড়িত দুৰ্বৃত্তকেইটাক অতি সোনকালে মানে পৰাক্ত কৰিব লাগে আৰু উচিত শাস্তি দিব লাগে। হয়, আজি ৰাতিপুৱা যিটো ঘটনা সংঘটিত হ'ল গিলাচিপাৰা চহৰত, যে সদৌ গৰিয়ামৰীয়া দেশী জাতীয় পৰিষদৰ কেন্দ্ৰীয় সভাপতি শাহনাজ হুছেইন ডাঙৰীয়াক তিনিজন দুৰ্বৃত্তই ৰডেৰে যি আক্ৰমণ কৰিলে, আমি সদৌ কলেজ কমিটি ছাত্ৰ সন্থাৰ তৰফৰ পৰা ধিক্কাৰ জনাইছোঁ। আৰু লগতে আমি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ লগতে গিলাচিপাৰাৰ পুলিচ প্ৰশাসনক অনুৰোধ জনাওঁ যে অতি সোনকালে সেই ঘটনাৰ লগত জড়িত দুৰ্বৃত্তকেইটাক অতি সোনকালে মানে পৰাক্ত কৰিব লাগে আৰু উচিত শাস্তি